শ্ৰেণীৰ পাঠ্যক্ৰমৰ পৰা বিহু বিষয়টো চৰকাৰে বাদ দিলে, ইয়াক ড্ৰপ কৰিলে বুলি আজি একাংশ বাতৰি কাকতত কিছু নেতিবাচক বিবৃতি প্ৰকাশ হোৱা, বাতৰি প্ৰকাশ হোৱা মোৰ দৃষ্টিগোচৰ হৈছে। গতিকে মই কথাটো স্পষ্ট কৰি জনাব বিচাৰোঁ যে আমাৰ একাদশ দ্বাদশ শ্ৰেণীত আমাৰ শিক্ষা সংসদৰ অধীনত বিভিন্ন বিষয়ৰ লগতে বিহুটোকো এক ঐচ্ছিক বিষয় হিচাপে সন্নিৱিষ্ট কৰা হৈছিল বা কৰা হৈ আছে। একাদশ দ্বাদশ শ্ৰেণীত ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে মুঠ ছটা বিষয় পঢ়িব লাগে। ইয়াৰে দুটা বাধ্যতামূলক, অসমীয়া অথবা অসমীয়া আৰু ইংৰাজী। ইয়াৰ বাহিৰে বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকলে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি লয়। চতুৰ্থ ছাবজেক্ট তেওঁলোকে মেথেমেটিক্স লয়। কিন্তু তেওঁলোকৰ স্বাধীনতা থাকে যে চতুৰ্থ ছাবজেক্টটো মেথেমেটিক্স নলৈ পেলাই তেওঁলোকে এখন দীঘলীয়া তালিকাৰ পৰা বিভিন্ন বিষয় ঐচ্ছিক বিষয় হিচাপে নিৰ্বাচন কৰিব পাৰে। ঠিক তেনেকৈ কলা শাখাৰ ছাত্ৰ ছাত্ৰীসকলেও তেওঁলোকে ৰাজনীতি, বিজ্ঞান, অৰ্থনীতি তাৰ উপৰিও তেওঁলোকে চতুৰ্থ বিষয় এটা নিৰ্বাচন কৰিব পাৰে। এতিয়া এই চতুৰ্থ বিষয়টো নিৰ্বাচন কৰাৰ যিখিনি আমাৰ অপশ্যনছ থাকে তাতে বিহু বুলিও এটা ছাবজেক্ট আছিলে। বৰ্তমান আমি বিবেচনা কৰি আছোঁ এই তালিকাখন 84টা ছাবজেক্টেৰে বহু দীঘলীয়া আৰু নতুন শিক্ষানীতিৰ অধীনত যিবিলাক বিষয় অধ্যয়ন কৰিলে ছাত্ৰ ছাত্ৰীৰ লাভ হয়, তেওঁলোকৰ এমপ্লয়েবিলিটি বাঢ়ে, তেওঁলোকৰ কেৰিয়াৰটো তেওঁলোকে গঢ় দিবলৈ সক্ষম হয়, তেনেকুৱাকৈ আমি সজাব, নতুন ৰূপত সজাব পাৰোঁ নেকি এই বিষয়টো চৰ্চা কৰি আছোঁ। বুৰঞ্জী আৰু ভূগোল ইয়াত অন্তৰ্ভুক্ত কৰাৰ বিষয়টো চৰ্চা হৈ আছে, আমি এটা খুব সোনকালে এটা সিদ্ধান্তলৈ আহিম। গতিকে এনেকুৱা এটা কথা আলোচনা হৈছে যে আজি বিহু অন্তৰ্ভুক্ত হোৱাৰ লগে লগে ক'ৰবাৰ পৰা দাবী আহিছে যে মানে বড়ো সংস্কৃতিও অন্তৰ্ভুক্ত হ'ব লাগে, ঐনিতম এটা বিষয় হ'ব লাগে। কিন্তু বিষয়টো দ্বাদশ শ্ৰেণীত পঢ়াৰ পাছত কলেজত কেনেকৈ তেওঁলোকে কণ্টিনিউ কৰিব? কলেজততো বিহু বুলি ছাবজেক্ট এটা নাই, গতিকে তাক পৰিৱেশ্য কলা বা পাৰ্ফৰ্মিং আৰ্টছ হিচাপে আমি একাদশৰ পৰা যদি সজাই নিওঁ তেনেহ'লে পাৰ্ফৰ্মিং আৰ্টছৰ ডিগ্ৰী, পষ্ট গ্ৰেজুৱেট ডিগ্ৰীৰো ব্যৱস্থা আছে, তাত তেওঁলোকে কণ্টিনিউ কৰিবগৈ পাৰিব। বা অসমৰ লোককলা সংস্কৃতি বুলি কৰিব পাৰি নেকি? সিদ্ধান্ত একো হোৱা নাই, কিন্তু গোটেই কথাখিনি আমি বিদ্যৎ সমাজৰ লগতো আলোচনা কৰিম। আৰু এতিয়া বিহু বাদ দিলে বুলি যিটো হৈছে প্ৰকৃতাৰ্থত শিক্ষা সংসদৰ তেওঁলোকৰ সভাত এইটো আলোচনা হৈছিলে যে বিহুৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ বিহু বিষয়টো ঐচ্ছিক হিচাপে লোৱাৰ ক্ষেত্ৰত যিমান আগ্ৰহ দেখিব লাগিছিল সিমানটো আগ্ৰহ দেখা হোৱা নাই, গতিকে ইয়াক ন ৰূপত সজাব পাৰি নেকি, তাৰ এটা তেওঁলোকে প্ৰস্তাৱ অসম চৰকাৰলৈ প্ৰেৰণ কৰিছে। এতিয়ালৈকে কোনো বিষয়টো চলি আছিল ইমান দিনে বা আছে, এনেকুৱা বহু ছাবজেক্ট আছে গোটেই অসমত মাত্ৰ একজন ছাত্ৰ সেই বিষয়টো। কাৰণটো আচলতে চতুৰ্থ বিষয়টো যিটো থাকে সেই চতুৰ্থ বিষয়ৰ ওপৰঞ্চি মাৰ্কখিনিহে তেওঁলোকৰ যোগ হয়, কাৰণ সেইটো বহুতে চতুৰ্থ বিষয়টো নলয়ো, কাৰণ পৰীক্ষা মূলতঃ পাঁচটা ছাবজেক্টৰ ওপৰত হয়। বিজ্ঞানৰ ছাত্ৰৰ কাৰণে তেওঁলোকে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি যদি ল'লে, মেডিকেল পঢ়িম বুলি ভাবিছে তেওঁলোকে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিতেই আটাইতকৈ গুৰুত্ব দি পেলাই পঢ়ে, গতিকে এইটো এটা ফোৰ্থ ছাবজেক্ট থাকে। এই ছাবজেক্টটোক লৈ পেলাই ভৱিষ্যতে তেওঁলোকে ক'ত চাকৰি পাব, ক'ত সংস্থাপন পাব, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি বা তেওঁলোকে কেৰিয়াৰটো কেনেকৈ গঢ় দিব পাৰিব সেইটোক লৈহে ছাত্ৰ ছাত্ৰীসকল চতুৰ্থ বিষয়টো বাছনি কৰে। গতিকে আমি আমাৰ ল'ৰা ছোৱালীক আমি আমাৰ কৃষ্টি সংস্কৃতি শিকাব লাগে, তাৰ কাৰণে পিতৃ মাতৃৰ পৰা আৰম্ভ কৰি সমাজখনৰ সামাজিক দায়িত্ব এটা আছে। ছাত্ৰ ছাত্ৰীসকলক আমি যেতিয়া গঢ় দিম তেওঁলোকক জব মাৰ্কেটখনৰ কাৰণে উপযোগীকৈ বা তেওঁলোকে কৈ একোজন এণ্টাৰপ্ৰেনিয়াৰ হ'ব হোৱাৰ কাৰণে উপযোগীকৈ তেওঁলোকৰ সংস্থাপনত যাতে সুযোগ সুবিধা হয় সেই কথাখিনি আমি নজৰত ৰাখি আমি পাঠ্যক্ৰমখিনি সজাবলৈ এতিয়া আমি যত্ন কৰিছোঁ। দিব লগা হয় ক'ৰবাত তিনিজন ছাত্ৰ ছাত্ৰী আছে, এতেকে এই বিষয়টোক লৈ কোনো অধিসূচনা বা কোনো সেৱাই কি কয় শিক্ষা সংসদে কোনো নটিফিকেশ্যন দি ছাবজেক্টটো নাইকিয়া কৰি দিলে বা ড্ৰপ কৰি দিলে এইটো এতিয়ালৈকে হোৱা নাই। তেওঁলোকে এখন মাইনুট ড্ৰ কৰি অসম চৰকাৰলৈ পঠাইছে আৰু অসম চৰকাৰে এই সংক্ৰান্তত খুব সোনকালে এটা সিদ্ধান্ত ল'ব। যি সিদ্ধান্তই লয় সেই সিদ্ধান্ত হ'ব যে অসমৰ
অসমীয়া মানুহৰ, অসমৰ বিভিন্ন খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ আমাৰ বুৰঞ্জী, ইতিহাস, আমাৰ ভূগোল, আমাৰ কলা সংস্কৃতি, এইখিনিকো যাতে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক তাৰ সম্যক জ্ঞান আমি দি যাব পাৰোঁ, তাৰ কাৰণে আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বাদ দিলে এই ধৰণৰ কোনো ঘটনা হোৱা নাই শিক্ষা সংসদত আৰু নহয়ো। ঘোষণাটো বাহাল আছে, গতিকে আৰু কেইটামান দিন আছে, অপেক্ষা কৰক এটা চূড়ান্ত সিদ্ধান্ত চৰকাৰৰ, আৰু এইটো স্বাস্থ্য বিভাগৰ পৰামৰ্শ অনুযায়ী সিদ্ধান্তটো চৰকাৰে গ্ৰহণ কৰিব। অসমতে বিহু বিষয়টো